নমস্কাৰ শ্বেয়াৰ মাৰ্কেটৰ মুখ্য বাতৰিলৈ স্বাগতম জনাইছো ইউএছ মাৰ্কেট ফ্ৰাইডে অলপমান পজিটিভ জোনত গৈ পেলাই বন্ধ হৈছে নেছডেকটো ভালেখিনি পজিটিভ প্ৰায় 1.5% মান ওপৰত ক্লোজিং দেখাইছে 1.3% আৰু ডাও জোনছও পজিটিভ জোনতে বন্ধ হৈছে প্ৰায় 0.5% ওপৰত গৈ পেলাই ক্লোজিং দেখাইছে এণ্ড এতিয়া ৰাতিপুৱা ফিউচাৰ্ছ নেছডেক ডাও জোনছ ফিউচাৰ্ছ দুইটা মোটামুটি ঠিকঠাক পজিটিভ জোনতে ট্ৰেড কৰি আছে তাৰমানে মাৰ্কেট এতিয়া আজি অলপ পজিটিভ যেন দেখা গৈ আছে গিফ্ট নিফটি প্ৰায় 150 পইণ্টছৰ গ্যাপ আপ ওপেনিং ইণ্ডিকেট কৰিছে তাৰমানে মাৰ্কেট আজি চাগে পজিটিভ জোনতে ওপেন হ'ব আৰু পজিটিভ হৈ পেলাই ট্ৰেড কৰাৰ চান্স আছে কিন্তু নিফটিৰ কাৰণে ইম্পৰ্টেণ্ট হাৰ্ডেলটো আছে এইটো 26,000 সো যেতিয়ালৈকে সেই লেভেলটো ব্ৰেক নহয় তেতিয়ালৈকে আমি এইটো একো কৰিব নোৱাৰো সো 26,000ৰ ওপৰত সাষ্টেইন হ'ব লাগিব আজি হোপফুলি ইয়াৰ ওপৰতে ওপেন হ'ব আৰু ওপৰতে সাষ্টেইন হ'ব লাগে লেটস সি কি হয় ডেটা অলপমান চাও ডেটা অলপমান পজিটিভ হয় এফআইআই কন্টিনিউ 2-3 দিন ধৰি বাইং মোডত আছে ফ্ৰাইডে এফআইআই 1,831 crores stock buy কৰিছে আৰু ডিআইও বাই কৰিছে ডিআই 5,723 সো দুইটা পাৰ্টি বাই কৰিছে সো মানে বিগ প্লেয়াৰ্ছৰতো সাপোৰ্ট আছে গতিকে মোৰ লাগিছে আজি মাৰ্কেট অলপ পজিটিভ হ'ব লাগে এছিয়ান বজাৰ যদি চাই এছিয়ান বজাৰো পজিটিভ নিগে প্ৰায় 2% ওপৰত ট্ৰেড কৰি আছে হেংচেঙো পজিটিভ জোনতে ওপেন হৈছে সো সবফালে হৰিয়ালি দেখা গৈ আছে সেউজীয়া সো লাগিছে আজি পজিটিভে ওপেন হ'ব এণ্ড বুলিশ হ'ব লাগে লেটস সি কি হয় কিন্তু এইপিনে অলপমান এটা এলাৰ্মিং নিউজ বুলিয়ে ক'ব পাৰে NSEৰ ডেটা ওলাইছে NSEৰ টাৰ্ণঅভাৰ 2 বছৰৰ লোত চলি আছে সো হেতু এটা এলাৰ্মিং সিগনেল হয় ৰাইজৰ অলপমান আশা ভৰসা মাৰ্কেটৰ প্ৰতি অলপমান উঠি গৈ আছে এটো ভালে বাৰু যোনবিলাক নতুন ট্ৰেডাৰ্ছ বা নতুন ইনভেষ্টৰ যোনবিলাক কমজোৰ ইনভেষ্টৰ বুলি কোৱা হয় এনেকুৱা মাৰ্কেটত তেওঁলোক ওলাই যায় যেতিয়া মাৰ্কেট বুলিশ হৈ থাকে কৰোনাৰ পিছত যোনটো ৰেলী আৰম্ভ কৰিছে তেতিয়াতো বহুত নতুন ইনভেষ্টৰ যোগদান কৰিছে এতিয়া তেওঁলোক অলপমান ফ্ৰাষ্ট্ৰেটেড হৈ গৈছে ৰিটাৰ্ণ পোৱা নাই যোৱা 1-1.5 বছৰ জুৰি পেলাই সেইকাৰণে ফ্ৰাষ্ট্ৰেটেড হৈ পেলাই বহুত ইনভেষ্টৰ প্লাছ বহুত ট্ৰেডাৰ এতিয়া ওলাই গৈ আছে সো এইটো মাৰ্কেটৰ কাৰণে পজিটিভ সাইন হয় যোনবিলাক লং টাৰ্মৰ বাবে ভাবি আছে তেওঁলোকৰ কাৰণে পজিটিভ কাৰণে মাৰ্কেট অলপমান হালকা হ'ব সো যেতিয়া অলপমান হালকা হ'ব তেতিয়া মাৰ্কেট ওপৰত যোৱাৰ চান্স আছে আৰু এইপিনে MTF বুকটো গমে পায় মাৰ্জিন ট্ৰেডিং ফান্ডিং 2 লাখ কোটি টকাৰ মাৰ্জিন ট্ৰেডিং ফান্ডিং হৈ আছে মানে এইফালে যদি আপুনি চাই বহুত হেভি হৈ আছে মাৰ্কেট মানুহে বহুত লেভাৰেজ লৈ পেলাই পজিশন ক্ৰিয়েট কৰি থৈছে কিন্তু ৰাইজৰ পইচা একো হোৱা নাই পইচা বনা নাই সো সেইফালে অলপ মাৰ্কেট অল হেভি হৈ আছে সো যদি এইবিলাক মাৰ্জিন কল আহে মানে MTFত মাৰ্জিন কল আহে তেতিয়া মাৰ্কেট অলপমান ষ্টেবল হোৱাৰ চান্স আছে আৰু এইপিনে জাপানৰ ইন্টাৰেষ্ট ৰেট বৃদ্ধি কৰিছে আমাৰ এইপিনেতো ইন্টাৰেষ্ট ৰেট ইউএছৰ ইন্টাৰেষ্ট ৰেট কমাই দিছে কিন্তু জাপানৰ ইন্টাৰেষ্ট ৰেট বঢ়াই দিছে সেইটো অলপমান এলাৰ্মিং সিগনেলে হয় কাৰণ কেৰি ট্ৰেড মানুহে জাপানত পইচা লৈ পেলাই পইচা বড় কৰি পেলাই কেৰি ট্ৰেড কৰে কিন্তু ইন্টাৰেষ্ট যেতিয়া বাঢ়িব তো অবভিয়াছলি কেৰি ট্ৰেডটো নহ'ব কেৰি ট্ৰেড কি হয় ইয়াৰ বিষয়ে আমি অলৰেডি আলোচনা কৰিছোঁ মই থুলমূলকৈ কৈ দিছোঁ জাপানৰ ইন্টাৰেষ্ট একেবাৰে কম জিৰ' বুলি ক'ব পাৰে তাত মানে আপুনি লোন যদি লয় পইচা দিব লগা নহয় সো যিহেতু তাত ইন্টাৰেষ্ট দিব লগা নহয় মানুহে তাৰ পৰা পইচা বড় কৰি পেলাই বেলেগ কাণ্ট্ৰিত পইচা ইনভেষ্ট কৰে সো হেতু কেৰি ট্ৰেড হয় কিন্তু অবভিয়াছলি আপনি এক্সচেঞ্জ যোনটো ৰেট হেতু ৰেটটো দিবই লাগিব সো আছে কিছুমান এইবিলাক আৰ্বিট্ৰাজ ফেচিলিটিৰ সুবিধা লৈ পেলাই ডাঙৰ ইনভেষ্টৰ বা ট্ৰেডাৰে সেইবিলাক কাম কৰে আৰু কিন্তু জাপানৰ ইন্টাৰেষ্ট ৰেট বঢ়াটো মাৰ্কেটৰ কাৰণে ইমান এটা পজিটিভ নহয় জাপানৰ ইন্টাৰেষ্ট ৰেটটো কমা অলপমান ভাল আৰু এইপিনে IRCTCৰ কাৰণে অলপমান পজিটিভ নিউজ হ'ব পাৰে কাৰণ
26 ডিচেম্বৰৰ পৰা ট্ৰেইনৰ ভাড়া বৃদ্ধি হ'বলৈ গৈ আছে চ' IRCTCৰ কাৰণে অলপমান পজিটিভ হ'ব আৰু এইপিনে এলন মাস্ক পৃথিৱীৰ চবতছে ধনী মানুহ তেওঁৰ নেট ৱৰ্থ $700 billion চ' which is tremendous $700 billion কিছুমান কাণ্ট্ৰিৰ GDP ইমান নহয় সৰু সুৰা কাণ্ট্ৰিৰ GDP নহয় চ' তেওঁ কিমান ধনী সেইটো এতিয়া আপুনি নিজে ভাবি লওক আচ্ছা এতিয়া অলপমান আমি ষ্টক স্পেচিফিক নিউজ চাওঁ তাৰ আগতে দুটামান কুৱেৰি ল'বলৈ আমি যত্ন কৰিম কুৱেৰি কেইটামানটো জমা হৈছে নিৰেধৰ চেতিয়া নামটোতো অলপমান ইউনিক যেনে লাগিছে ETF SIP আচ্ছা ETF SIP কি ক'ব বিচাৰিছে ETF SIP কেনেকৈ কৰিব লাগে নে কি হয় কথাবিলাক অলপ খুলি ক'লে ভাল হয় চ' লেটছ স্কিপ ছাৰ আপোনাৰ এনালাইচিছবোৰ চাই বহুখিনি শিকিব পাৰিছোঁ যদি আপুনি ষ্টক অফ দ্য ইয়াৰ উইক ষ্টক অফ দ্য ডে দিয়ে সকলোৰ বাবে ভাল হ'ব পৰ্টফলিঅ' কিমান শ্বেয়াৰ ৰাখিলে ভাল জনাব মোৰ 47টা মান শ্বেয়াৰ আছে আৰু বাজেট তাৰপিছত ৰিভিউ কৰিম প্লাছ বেংক আৰু পাৱাৰ মেটেল ৰাখিম বুলি ভাবিছোঁ পৰামৰ্শ দিব অ'কে যোনটো আপুনি উইকলি ডেইলিৰ ষ্টকৰ কথা ক'লে যিহেতু এতিয়া বহুত চেভি ষ্ট্ৰিক্ট হৈ গৈছে ষ্টকৰ নাম ল'ব নোৱাৰোঁ তেনেকৈ ছেক্টৰ হিচাপে ক'ব পাৰোঁ চ' সেইটো অলপমান দিগদাৰ হ'ব কিন্তু আপোনাৰ পৰ্টফলিঅ' 47টা ষ্টক আছে উইচ ইজ টু মাছ পৰ্টফলিঅ'ত ইমান শ্বেয়াৰ থাকিব নালাগে 15-20টা মেক্সিমাম আৰু মোৰ মতে তেনেকুৱা হ'লে ভাল কিন্তু প্ৰভাইডেড আপুনি ভালকৈ জানে ষ্টক এনালাইচিছ কৰি পেলাই কৰিছে মানে পৰ্টফলিঅ' বনাইছে তেতিয়া মানে 15-20টা শ্বেয়াৰ হ'লে ঠিকে আছে কিন্তু যদি আপুনি একদমেই নাজানে তেতিয়াহ'লে ডাইভাৰ্চিফিকেশ্যন ইজ দ্য অনলি সলিউশ্যন একদম আপুনি 47কে 100টা শ্বেয়াৰ লওক যদি আপুনি নাজানে কোনোবা নহয় কোনোবা এটা শ্বেয়াৰটো চলিয়ে যাব আৰু এনেকুৱা ধৰণৰ আৰু কোনোবা নহয় 2-3টা মান শ্বেয়াৰ ডুবি থাকিব চ' গতিকে যদি তেনেকুৱা হয় নাজানে তেতিয়াহ'লে ঠিকে আছে কিন্তু 47টা ষ্টক কিনি পেলাই মানুহ ধনী হ'ব নোৱাৰে কনচেনট্ৰেটেড পৰ্টফলিঅ' হ'ব লাগিব এইটো কুৱেশ্যনটো আছিল বিজিত শইকীয়া বিক্ৰম বৰাই লিখিছে ছাৰ আদানী গ্ৰীণ এনাৰ্জি ষ্টকটো লং টাৰ্ম প্ৰফিট দিব পাৰিবনে আচ্ছা আদানী গ্ৰীণ এনাৰ্জিটো অলপ চাই লওঁ আদানী গ্ৰীণ আচ্ছা বাই দ্য ৱে আদানীটো আমাৰ গোপীনাথ বৰদলৈ এয়াৰপৰ্টটো মুকলি বাৰু আমাৰ প্ৰাইম মিনিষ্টাৰে কৰিছে কিন্তু এয়াৰপৰ্টটোত তেখেতক আচ্ছা আদানী গ্ৰীণ বাপৰে ছুপাৰ এক্সপেঞ্চিভ 77ৰ পি হৈ আছে আৰু খাছ নাই না ৰিটাৰ্ণ অন এছেট আছে একো নাই চেলছ গ্ৰ'থটো বাৰু ঠিকে আছে EPS গ্ৰ'থ কোম্পানীটো ইমান বেছি অপাৰেটিং প্ৰফিট নে সবফালে মোটামুটি ঠিকে সবফালে ঠিক নহয় কেইটামান এছপেক্টত ঠিকে আছে কিন্তু অভাৰঅলটো বহুত এক্সপেঞ্চিভ হৈ আছে ইমান এক্সপেঞ্চিভ ষ্টকটো মই নিকিনো বাৰু আৰু যদি অলপমান ROE ভাল থাকিলে হয় তেতিয়া বেলেগ কথা আছিল কিন্তু মই মোৰ হিচাপে বহুত এক্সপেঞ্চিভ হৈ আছে কাৰেক্ট হ'বলৈ দিয়ক বহুতখিনি কাৰেকশ্যন হ'ব লাগিব তাৰপিছতহে এণ্ট্ৰি কৰিব পাৰে আচ্ছা এতিয়া ষ্টক স্পেচিফিক নিউজ টাটা ষ্টিল চাব লাগিব টাটা ষ্টিল নিজৰ ছাবচিডিয়েৰী এটা অভাৰচিজ ছাবচিডিয়েৰী আছে ফৰেইন ছাবচিডিয়েৰী মষ্ট প্ৰবেবলি ছিংগাপুৰত লিষ্টেড হয় টাটা ষ্টিল হোল্ডিংছ PT লিমিটেড তেওঁলোকে আচ্ছা এই কোম্পানীটোত টাটা ষ্টিলে 1,355 crores ফাণ্ড ইনফিউজ কৰিছে মানে হয়তো কেপিটেল এক্সপাণ্ড কৰিবলৈ গৈ আছে গতিকে টাটা ষ্টিল ফ'কাছত থাকিব ৰাইটছ এইটো এটা PSU কোম্পানী হয় RITES এইটো মেইনলি ইঞ্জিনিয়াৰিং আৰু কনচালটেঞ্চি কোম্পানীয়ে হয় তেওঁলোকে এটা গভৰ্ণমেণ্ট অফ বোটছৱানাৰ লগত MOU চাইন কৰিছে টু ছাপৰ্ট এণ্ড মডাৰ্ণাইজ
countries rail and transportation infrastructure এইটো বহুত ভাল খবৰ আমাৰ কান্ট্ৰিৰ কাৰণে ভাল খবৰ বস্তুৱানা গভৰ্নমেণ্টৰ হৈ পেলাই যদি আমাৰ ইণ্ডিয়ান কোম্পানী এটা কাম কৰে সেইটো বহুত ভাল খবৰে হ'ব সো ৰাইট ফোকাসত থাকিব টাটা কেমিকেল এটা হোলি ওন সাবসিডিয়ারি আছে টাটা কেমিকেল ইন্টাৰনেশ্যনেল পিটি লিমিটেড হোপফুলি এইটো সিঙ্গাপুৰ লিষ্টেড হ'ব লাগে তেওঁলোকে এটা সিঙ্গাপুৰ বেসড কোম্পানী একুয়াৰ কৰিছে 100% শেয়াৰ একুয়াৰ কৰিছে কোম্পানীটোৰ নাম হৈছে নোভাৱে পিটি লিমিটেড এইটো এই কোম্পানীটো মেইনলি সোডিয়াম বাইকাৰ্বনেট প্ৰডিউস কৰে আৰু তেওঁলোকৰ হেতু প্ৰডাক্ট গতিকে কোম্পানীটোৰ পোৰ্টফোলিও আৰু এটা নতুন প্ৰডাক্ট আহিব সো কোম্পানীৰ কাৰণে গুড নিউজ আইজিএল ইন্দ্ৰপ্ৰস্থ গ্যাস লিমিটেড তেওঁলোকে এটা জেভি এগ্ৰিমেণ্ট সাইন কৰিছে আৰু এইটো হৈছে হিন্দুস্তান ওয়েষ্ট ট্ৰিটমেণ্ট প্ৰাইভেট লিমিটেডৰ লগত তেওঁলোকে কম্প্ৰেছড বায়োগেছ প্লান্ট আৰু বায়োফিউল প্ৰজেক্টত কাম কৰিব আৰু এই জেভিটো 50% জেভি হ'ব মানে দুইটা কোম্পানীৰে 50% শেয়াৰ থাকিব আৰু আদানী গ্ৰুপ এতিয়া আমাৰ ইয়াতো গমে পাইছে আদানী গ্ৰুপটো বহুত ডাঙৰ এটা কংগ্লোমাৰেট হয় কি নাই সব আছে ইনফ্ৰাষ্ট্ৰাকচাৰৰ পৰা আৰম্ভ কৰি গ্ৰীণ এনাৰ্জি কক পাৱাৰে কক এভৰিথিং আছে পোৰ্ট সব ফালে তেওঁলোকে মাথা মাৰিছে এতিয়া তেওঁলোকে মাথা মাৰি আছে নিউক্লিয়াৰ পাৱাৰ জেনেৰেশ্যনৰ ওপৰত কেইদিনমানে যোৱা মাহত আই থিংক নিউজ এটা ওলাইছে সেন্ট্ৰেল গভৰ্নমেণ্টে এইটো বিল পাছ কৰিছে যে নিউক্লিয়াৰ পাৱাৰ জেনেৰেশ্যনত প্ৰাইভেট প্লেয়াৰো এতিয়া পাৰ্টিচিপেট কৰিব পাৰিব আৰু আদানী গ্ৰুপে সেইটো মাথা মাৰি আছে এতিয়া তেওঁলোকে নিউক্লিয়াৰ সেক্টৰতো নিউক্লিয়াৰ পাৱাৰ জেনেৰেশ্যনতো মানে এন্ট্ৰি কৰিব সো গতিকে আদানী গ্ৰুপৰ কাৰণে ভাল খবৰ আৰু আইচিআইচিআই এএমচি তেওঁলোকে ড্ৰাফট ডকুমেণ্ট সাবমিট কৰিছে সেবিৰ লগত আৰু তেওঁলোকে এটা নতুন প্ৰডাক্ট লঞ্চ কৰিবলৈ গৈছে এছআইএফ বুলি যি কোৱা হয় স্পেচিয়েলাইজড ইনভেষ্টমেণ্ট ফাণ্ডছ এইটো কাইণ্ড অফ মিউচুৱেল ফাণ্ডে হয় ইয়াৰ বিষয়ে কেতিয়াবা ডিটেইলছ কথা পাতিম সো আজি মুখ্য বাতৰ ইমানে কাইলৈ আমি আকৌ লগ পাম জয়